আকাশৰ তলত ভৈয়ামৰ মাজত আৰু এই মাটিৰ ওপৰত আজি আমি অনুষ্ঠিত কৰিব Cause I don't give a fuck what you say. Yeah, I'ma do shit my way. So মাক কসম কৰণ ইমান খকুৱা গোটেই নেই কৰিলে অকল জলকীয়াখিনি বাহিৰে চব শেষ কৰিলে মানে ইয়াত টেণ্টটো আছে আৰু জলকীয়াখিনি আছে বাকী মানুহকেইটা আছো কৰণে গোটেইখিনি ফিনিছ কৰিলে হাৰ্ডিগিলাকে চুবালে নিমখ চিমখ পাহৰে কেতিয়া পিনিহত আচমলা যদি লয় আচমলা এনেকে দিব পুৰা মেইন ৱেলকাম টু মাই ইউটিউব চেনেল আৰু সকলোৱে ভালে আছে আশা কৰোঁ আৰু এতিয়া এটা পিকনিক প্লেচলৈ গৈ আছোঁ আপোনালোকে চাই থাকিলে গম পাই যাব ক'ত কি গৈ আছোঁ আৰু ভিডিঅ'টো আপোনালোকে শেষলৈ চাব যদি ফ্ৰেণ্ড আছে ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিব তো ভিডিঅ'টো আমি আৰম্ভ কৰোঁ লেটছ জিকো মাইনা ছাৰ ক'ত যায় এই পানী শুকাই গৈছে যে পানী শুকাই গৈছে পানী দিবলৈ যায় নেকি তাকে পানী অলপ দি থৈ আহোঁগৈ পানী অলপ দি থৈ মজা নদীৰ পানী লাগিব ন এতিয়া মাইনাক ভাল লাগিব দেই এতিয়া চুই যাব দেই আজি পিকনিকটো খোৱাই হোৱা নাই বহুত বছৰ হ'ল কাৰণ লকডাউন কৰি মাজুলী যিটো ভিডিঅ' দিলোঁ বহুত মুস্কিলত ভিডিঅ' দিবলগীয়া হৈছে কাৰণ কি ভিতৰত বহুত ক'ভিডৰ কাৰণে সোমাব দিয়া নাছিলে তো কি নকৰোঁ বুলি কয় DSLR ইউজ কৰিব নিদিয়ে যদি আপোনালোকে কুপন ল'লেও বা অকল ভলণ্টিয়াৰ এইকেইটাই পাৰিছে সোমাবলৈ মাজুলীত বহুত প্ৰব্লেম হ'ল তাৰ কাৰণে যিয়ে নহওক অকণমান দি দিলোঁ ভৰি চৰি মুচুকৈ খাই আহিছোঁ আৰু তাকে আজি ভাবিলোঁ পিকনিক খাওঁ পিকনিক খাবলৈ ৰেডি টেনশ্যনটো পাৰিলোঁ মোৰ আহিছে কৈলান আমাৰ একদম হেভি মাইনা কি মাটি পুতি আছে মাটি খান্দি আছে আমাৰ মাইনা মাটিৰ মানুহ মাটিৰ লগত মিলি আছে আৰু এইফালে জান পূৰা আমি পাৰ্টি কৰিম নতুনকৈ একদম আমাৰ মাজুলী গৈ ভৰি চৰি ভাঙি আহিছে মোৰ গৈছিলে মাজুলী কৈলান পূৰা ভৰি চৰি ভাঙি আহিছে এক্সপিৰিয়েঞ্চটো বহুত ভয়ংকৰ মাজুলী আৰু নাযাওঁ মাজুলী হৈ গৈছে আৰু মাজুলী হাই এনেকৈ বহি থাকোঁ খানা কেনেকুৱা এই খানা মই বাঢ়িছোঁ বনোৱা মানুহে গম পাব বনাই কৈলা কেনেকুৱা খানা ভাল লাগিছে মজা ন মজা তই এতিয়া খানাটো ৰেডি কৰ এতিয়া মাইনাও আছে মাইনা কিয় বুলি চেনেলত পাই যাব মাৰিলে হ'ল ডাঙৰ মানুহ আৰু এইজন যদি কিবা কৰে ডেছক্ৰিপশ্যনত দি দিব মাক কসম কৰণ ইমান খকুৱা গোটেই নেই কৰিলে অকল জলকীয়াখিনি বাহিৰে চব শেষ কৰিলে মানে ইয়াত টেণ্টটো আছে আৰু জলকীয়াখিনি আছে বাকী মানুহকেইটা আছো কৰণে গোটেইখিনি ফিনিছ কৰিলে হাৰ্ডিগিলাকে চুবালে কাইলৈ এবাৰ যাম ঘৰত যাম কি কৰোঁ কি নকৰোঁ চাওঁ আপোনালোকে ভিডিঅ' চাই থাকিব শেষলৈ আৰু এইটো মাইনাকে গোটেই খকুৱাখিনি শেষ কৰি দিছে খতম গোটেইখিনি খতম মাংস চব খতম কৰি দিলে মাইনাকিয়ে চফা এই কুকুৰক লাষ্টত দিবলগীয়া হৈছে হাই গাইজ বহুত বছৰ পাৰ্টিও কৰা নাই পাৰ্টি কৰিব গৈ আছোঁ ক'লৈ গৈ আছোঁ আৰু নতুন জেগা এটাত গৈ আছোঁ গম পাব ক'ত গৈ আছোঁ কি কথা আপোনালোকে ভিডিঅ'টো চাই থাকিব একলে আৰু এবাৰ পাৰ্টি খালোঁ বহু মূৰত এতিয়া যাম হাৰমতি কাৰণ পাৰ্টিটো পাৰ্টি সদায় আজি মেইন কথা আজি হাঁহ এটা খোৱা কথা আছিলে কিন্তু হাঁহটো অলপ কেঞ্চেল হৈ গ'ল কেঞ্চেল হোৱাৰ কাৰণে লগৰ এটা মাতিলে ব'ল যাওঁ তো এতিয়া এইটো কাৰণে ৰেডি হৈ আছোঁ গোটেইকেইটা লগৰ লগ খাম গাড়ী 2-3খনমান যাব হাৰমতিত আৰু নতুন প্লেচত গৈ আছোঁ পূৰা ধুনীয়া প্লেচ এটাত বলক মজাকৈ আপোনালোকেও চাই থাকিব মোৰো মজা লাগিব বহুত দিনৰ মোৰ ভিডিঅ'টো বনালে কেনেকুৱা লাগে আনকমফৰ্টেবল লাগে বহুত কিবা বেলেগ ফিলিংছ হৈ যায় মানে সদায় যদি ভিডিঅ' বনাই থকা হয় তেতিয়া পাৰি মানে ভিডিঅ'টো চাই মেলি জনাব কেনেকুৱা লাগে আৰু ইমানখিনি মৰম দিয়া বাবে থেংক ইউ ছ' মাছ একদম মানে কি ক'ম আৰু এটা ভাল লাগে মানে নতুন বস্তু এটা যদি হৈ থাকে মানে নতুন বস্তু এটা যদি জিৰ'ৰ পৰা ষ্টাৰ্ট কৰি যিটো আজিৰ ডেটত যিয়ে হৈছে বহুত ভাল লাগিছে কাৰণ কিয় নিজৰ ইমান কষ্ট কৰি নিজে বনোৱা ফিলিংছটো বহুত বেলেগ হয় আৰু
তো চাই থাকক ভিডিঅ'টো শেষলৈ আৰু মজা হৈ থাকিব ভিডিঅ'টো এতিয়া আমি আৰম্ভ কৰোঁ লেটছ গো হাৰমতিৰ ভিতৰত অলপ সোমাই আহিব লাগে আপুনি হাৰমতি যিটো আমি ৰাজীৱ গান্ধী আছিলে ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি মানে যোৱা ৰাস্তাটোত আৰু এতিয়া আমি পিকনিক প্লেচত যাম বহুত বাহিৰৰ হুলস্থুল হৈ আছে তাৰ কাৰণে ভিতৰত সোমাইছোঁ গাড়ীৰ ভিতৰত সোমাইছোঁগৈ তো এতিয়া ফটোশ্বুট কেইটামান কৰিম আৰু আপোনালোকক দেখুৱাই আছোঁ কি খাম কি নাখাওঁ বলক छोड़ेंगे नहीं ये गावरी मांस ये कोयला ने ये गौरांग पार्टी गाइज आई पाई गलो और थैंक यू अकले सबे हैप्पी बार्थडे उइश करार कारण और पार्टी तो आम तीनटा बर्तमान कर बर्तमान माने आही उपस्थित होइसे लेटके और आम सदाय सोनकाले ओला भावोते एटाई बाजिब सदाय बाजे तो कालिओ होइसे बस्तु और तार कारण इतना कोयला ने गाहरी चाहरी पुरिब तार खाब लगे टिकटक जुई जलाई आछे जुए पुरिब नेকি मजा मजा
ডিছ চিছ নাছিলে, ডিছ চিছ নাথাকিলে এনেকৈ খাব লাগে। কেৰি বেগটা ফালিব লাগে, গাড়ী মাংস ফুৰিব লাগে, খাব লাগে। মোৰ বাৰ্থডে। অঁ গুড। এই নিমখ চিমখ পাহৰে কেতিয়া পিনিহঁত আচমলা যদি লয়, আচমলা এনেকৈ দিব পূৰা মেইন। এইটো অলপ মিক্সাৰ মাৰি দিব, এই টিপটপ টিপটপ এনেকৈ মিক্স কৰি বজাই দিব লাগে, টিপটপ হৈ যায়, টিপটপ। সকলোৱে চেলিব্ৰেশ্যন কৰে এতিয়া। কলেজ চাৰ্লি বাছ মজিয়াত তলত ভৈয়ামৰ মাজত আৰু এই মাটিৰ ওপৰত আজি আমি অনুষ্ঠিত কৰিব আছো কৰ্ণৰ বাৰ্থডে। বহুত ঠাণ্ডা আৰু বাৰ্থডে চেলিব্ৰেশ্যনো কৰিলোঁ, চব কৰিলোঁ। তো যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু নতুন ভিডিঅ' লগ পাই আছোঁ, নতুন ভিডিঅ' মানে। আৰু যিটো ৰাস্তা কেক কাটিলোঁ আল্টিমেট লাগিলে। তো ইমানেই ভিডিঅ'টো আছিলে, আপোনালোকে চাই মেলি শ্বেয়াৰ কৰিব যিমান ফ্ৰেণ্ড আছে। তো এতিয়া ভিডিঅ'টো আমি সামৰিছোঁ। টাটা বাই বাই, গুড নাইট।